হয় চাওক নিশ্চয়কৈ পাৰ্থ ইতিমধ্যে আপুনি অৱগত কৰিছে যে গুৱাহাটীত কি পৰ্যায়ত আজি এইবাৰ দুৰ্গতি হৈছে কাৰণ কৃত্ৰিম বান কৃত্ৰিম বানৰ বাবে কেনেধৰণে এটা ভয়াৱহ সমস্যা ভয়ংকৰ এটা পৰিস্থিতি হৈছে গুৱাহাটীত আমি দেখুৱাই আছোঁ বাতৰি আমি সম্প্ৰচাৰ কৰিছোঁ আৰু এই মুহূৰ্তত আমি নিশাৰ যি পৰিৱেশ পৰিস্থিতি আমি দেখুৱাব বিচাৰিছোঁ এন ডি টুৱেণ্টি ফ'ৰত আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ ৰুক্মিণী গাঁৱত জি এছ ৰোডৰ পৰা সোমাই অহা ৰুক্মিণী গাঁৱলৈ এই পথত আমি উপস্থিত আছোঁ আৰু পথৰ পৰিৱেশ এতিয়াও এক অৱৰ্ণনীয় পৰিৱেশ এতিয়াও এয়া পথ আৰু এই পথৰ ওপৰতো এতিয়াও প্ৰায় যথেষ্ট পানী ইয়াতো যথেষ্ট পানীৰে এতিয়াও ভৰি আছে গতিকে এইসমূহ সমস্যা এইসমূহ পৰিৱেশৰ বাবে আচলতে দায়ী কোন এই কথাবোৰ প্ৰতিটো সময়তে সকলোৱে কয় আজিৰ দিনটোত এই স্থানতে ৰুক্মিনী গাঁৱত এই স্থানতে কেনেধৰণে এটা প্ৰতিবাদ হৈছিল তেওঁলোকে বাৰম্বাৰ তেওঁলোকে কৈ আহিছে যে এনেধৰণৰ সমস্যাসমূহৰ পৰা নিৰ্মূল কৰক এই সমস্যাসমূহৰ পৰা তেওঁলোকক পৰিত্ৰাণ দিয়ক বিভিন্ন সময়ত তেওঁলোকে কয় তাৰপিছতো আজিলৈকে এই সমস্যাসমূহৰ কাৰণে চৰকাৰ বা বিভাগীয় কৰ্তৃপক্ষে কেনেধৰণে তেওঁলোকে গুৰুত্ব প্ৰদান কৰে সেইটোহে লক্ষণীয় হয় আমি বাৰম্বাৰ বাতৰি কৰোঁ পাৰ্থ গতিকে এই কথাসমূহ আমি দেখুৱাওঁ তাৰপিছতো তেওঁলোকে গুৰুত্ব প্ৰদান নকৰে আমি নিশাৰ ভাগৰ পৰিৱেশটো দেখুৱাওঁ মই আগুৱাই যাম এতিয়াও এইটো স্থানত আপুনি দেখিছেই যথেষ্ট পানী এতিয়াও আছে কাৰণ এই পথেৰে সকলো যদি ভিতৰলৈ সোমাই যায় তেনেহ'লে বহু লোক এই স্থানত থাকে গতিকে ইয়াৰ যি পৰিৱেশ সেই পৰিৱেশ পৰিস্থিতি নিশ্চয়কৈ আপুনি দেখিব পাৰিছে আৰু এইটো মই যি স্থানত উপস্থিত হৈ আছোঁ এই স্থানটো হৈছে প প পদপথ গতিকে পদপথৰ মাজে মাজে এতিয়াও পানী উঠিয়েই আছে কাৰণ এই পদপথৰ মাজত থকা যিবোৰ শ্লেব আছে সেই শ্লেবোৰ হয়তো কিছু ঠাইত উন্মুক্ত হৈ আছে আৰু কিছুদিনৰ পূৰ্বে আমি দেখিবলৈ পাইছিলোঁ যে এই স্থানত এই নলাসমূহ নিষ্কাশন কৰা হৈছিল গতিকে এই নলাসমূহ কেনেধৰণে নিষ্কাশন হৈছিল শ্লেবোৰ কোনটো পৰ্যায়ত আছে এতিয়া ধৰিব নোৱাৰি কাৰণ পদপথৰ ওপৰতো পানী আৰু আপুনি যদি চাই ভিতৰলৈকে পানী আৰু পানী আৰু ইয়াত দিনৰ ভাগত ৰাবাৰ ব'টেৰে যিসমূহ লোক আছে সেই লোকসমূহক অনা নিয়া কৰা হৈছিল পুৱাৰ ভাগৰ পৰিৱেশ আমি দেখুৱাইছিলোঁ দিনৰ ভাগৰ পৰিৱেশ আমি দেখুৱাইছিলোঁ আৰু এটা কথা মই আমাৰ দৰ্শকসকলক কৈ থ'ব বিচাৰোঁ যে এইবাৰ অৰ্থাৎ কালিৰ দিনটোত গুৱাহাটীত এক অভিলেখ সংখ্যক বৰষুণ হৈছিল প্ৰায় এশ মিলিমিটাৰতকৈও অধিক পৰ্যায়ত বৰষুণ হৈছিল অৰ্থাৎ প্ৰায় গড়ে প্ৰায় চাৰি চেণ্টিমিটাৰ পৰ্যায়ত বৰষুণ হৈছিল আৰু পূৰ্বতে এটা কথা মই কওঁ যে গুৱাহাটী মহানগৰীত পূৰ্বতে মাহে প্ৰায় এশ মিলিমিটাৰ বৰষুণ হয় আৰু এইবাৰ এটা দিনতেই অভিলেখ সংখ্যক বৰষুণ হৈছে প্ৰায় এশ মিলিমিটাৰতকৈও অধিক গতিকে এটা এই সময়ত গুৱাহাটী মহানগৰীত কাৰণ এই বৰষুণে ভয়াৱহ এটা সমস্যাৰ সৃষ্টি কৰিছে মোৰ সৈতে পৰাগমেছ আছে পৰাগমেছে দেখুৱাইছে নিশাৰ ভাগতো এনেধৰণে এক পৰিৱেশ আৰু যিহেতু এইসমূহ সমস্যা সমাধানৰ কাৰণে কাইলৈৰ দিনটোত অৰ্থাৎ বুধবাৰৰ দিনটোত মিছন ফ্লাডফিৰে তেওঁলোকে এখন পৰ্যালোচনা সভা তেওঁলোকে অনুষ্ঠিত কৰিছে আৰু এইখন পৰ্যালোচনা সভাত আচলতে কোনবোৰ কথাই স্থান পায় সেইটোহে গুৰুত্বপূৰ্ণ হ'ব আৰু আজি দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্ন বিভাগৰ সৈতে তেওঁলোকে পৰ্যালোচনা সভা কৰিছে গুৱাহাটীৰ যিসমূহ কৃত্ৰিম বান্ধ সেই কৃত্ৰিম বান্ধ সম্পৰ্কে তেওঁলোকে কথা বতৰা পাতিছে গতিকে এই কথাসমূহ তেওঁলোকে কিমান দিনলৈ এনেধৰণৰ সমস্যাসমূহ সমাধান কৰিব পাৰে সেইটোহে লক্ষণীয় হ'ব কাৰণ এয়া হৈছে গুৱাহাটী জি এছ ৰোড গুৱাহাটী জি এছ ৰোডৰ ৰোডতে যদি এনেধৰণৰ এটা পৰিৱেশৰ সূচনা হয় তেনেহ'লে গুৱাহাটীৰ পথ উপ পথৰ কেনেধৰণৰ এটা ভয়াৱহ সমস্যা হ'ব সেই কথাটো আপুনি নিশ্চয়কৈ অনুভৱ কৰিব পাৰিছে ছবি চালেত আমাৰ দৰ্শকসকলে অনুভৱ কৰিব পাৰিছে গতিকে গুৱাহাটী এনেধৰণৰ এটা স্মাৰ্ট চিটিৰ কথা কোৱা হয় গুৱাহাটীখনক বানমুক্ত কৰাৰ কথা কোৱা হয় তেওঁলোকে বিভিন্ন সময়ত পোষ্টাৰিং কৰে অপৰাধমুক্ত গুৱাহাটী বানমুক্ত গুৱাহাটী গতিকে এইখন গুৱাহাটী আচলতে কিমান পৰ্যায়ত বানমুক্ত হৈছে কিমান পৰ্যায়ত কামবোৰ হৈছে আঁচনিবোৰ আঁচনিবোৰ কিমান পৰ্যায়ত ৰূপায়ণ হৈ সফল ৰূপায়ণ হৈছে সেই কথাসমূহ আপুনি ধৰিব পাৰিছে কাৰণ এইটো হৈছে জি এছ ৰোড এইটো জি এছ ৰোডৰ ৰুক্মিণী গাঁৱৰ এইটো হৈছে ট্ৰেফিক পইণ্ট গতিকে ট্ৰেফিক পইণ্টৰ এই স্থানতে কেনেধৰণে এতিয়াও এই সময়ত প্ৰায় চৌব্বিছ ঘণ্টা সময় উকলি গৈছে এতিয়ালৈকে এই স্থানতে পানী আছে বিপৰীত ফালে মেচিনে পানী সিঁচি আছে গতিকে নিশাৰ ভাগতো মেচিনে পানী সিঁচি থাকিবলগীয়া হৈছে কাৰণ এতিয়ালৈকে পানী ওলাই যোৱা সম্ভৱেই হোৱা নাই এই যিটো পথ আছে এই পথটো একেই অৱস্থা কাৰণ এতিয়াও যদি চায় তেনেহ'লে যথেষ্ট পানী আছে গতিকে এই পানীখিনি এতিয়ালৈকে ওলাই যোৱা নাই আৰু এই মুহূৰ্ততো বৰষুণ পৰি আছে কাৰণ শিৱ চিপি আই এক বৰষুণ পৰিছে আৰু যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰই এটা কথা সদৰি কৰিছে যে আগন্তুক পাঁচদিনলৈ গুৱাহাটী মহানগৰেই হওক বা উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইসমূহত বৰষুণ হ'ব গতিকে বৰষুণ আহি আছে এতিয়াও কম পৰিমাণে হ'ল কিন্তু নিশাৰ ভাগলৈ কেনেধৰণৰ এটা পৰিৱেশ হয় সেইটো ক'ব নোৱাৰি গতিকে এই ভাগতো যথেষ্ট এতিয়াও পানী আছে গতিকে গুৱাহাটী মহানগৰীত এনেধৰণৰ সমস্যাসমূহৰ পৰা আচলতে কোন দায়ী সেই কথাটোহে লক্ষণীয় কথা কাৰণ বিভিন্ন সময়ত প্ৰতিবাদ হয় বিভিন্ন সময়ত কথাবোৰ আলোচনা হয় তাৰপিছতো কথা আলোচনা কৰাৰ পিছতো কিয় এনেধৰণৰ সমস্যাসমূহ সমাধান নহয় পাৰ্থ সেইটোহে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা কোটি টকা আৱণ্টন হয় গতিকে সেই কোটি টকাসমূহৰ সফল সঠিক ব্যৱহাৰ ক'ত হয় সেই কথাসমূহ আমি নিশ্চয়কৈ চালি জাৰি চোৱাৰ প্ৰয়োজন আছে কেৱল আলোচনাৰ নামত আলোচনা কৰিলে নহ'ব কেৱল উন্নয়নৰ নামত উন্নয়নে নহয় গতিকে এই কামবোৰ

সৰ্বোত্তমৰ দৌৰৱ